নমস্কাৰ সকলোকে হেপী বিহু সকলোকে মাঘ বিহুৰ শুভেচ্ছা থাকিল সো আজি বিহু দিনা আৰু এইবোৰ আৰু নহলে আৰু বিহু যেন নালাগে দেই এক নম্বৰটো আৰু অসমত অসমীয়াৰ তিনিটা বিহু ৰঙালী বিহু কঙালী বিহু ভোগালী বিহু মানে বহাগ বিহু কাতি বিহু আৰু মাঘৰ বিহু ৰঙালী বিহু মানে এই আমাৰ বহাগৰ বিহু মানে মানুহবোৰ একদম নতুন কাপোৰ পিন্ধি আৰু ৰং ৰঙীয়া হয় একদম ৰঙালী এইটো কাৰণে ৰঙালী বিহু আৰু আপোনাৰ এই কাতি মাহক কঙালী বিহু মানে মানুহ এইটো সময়ত একেবাৰে কংগাল হৈ থাকে মানে টকা পইচা নাথাকে এইটো কাৰণে কঙালী বিহু আৰু মাঘৰ বিহু মানে ভোগালী বিহু মানে এই সবৰ ঘৰত এতিয়া ধান এইবোৰ সব মানে সবে আৰু ভঁৰাল ভৰ্তি কৰি ধানবোৰ মানে সবৰ হাতত অলপ মানে টকা পইচা থাকে আৰু খাবলৈ চিন্তা নহয় এইটো সময়ত আৰু এইটো কাৰণে ভোগালী বিহু মানে একদম ভোজ খোৱা আৰু একেবাৰে মানে ভোজ খোৱা মেজি জ্বলোৱা এইটো এটা অসমৰ মাঘৰ ভোগালী বিহু আৰু এইবাৰটো ভোগালী বিহু মেজি তলত বহিবলৈ কিন্তু এক নম্বৰ শক্তি লাগিব মানে পাৱাৰ লাগিব আৰু এইটো পাৱাৰটো আপুনি একমাত্ৰ পাব বুজিছে এই প্ৰচণ্ড ঠাণ্ডাত আৰু কোনোবা গোটেই ৰাতি থাকিব পাৰিব নেকি নোৱাৰে যোনে এই পাৱাৰ লৈছে সিয়ে আৰু থাকিব পাৰিব ৰাতি নহ'লে কাৰো হিম্মত নাই আৰু এই প্ৰচণ্ড ঠাণ্ডাত বহিবলৈ যোনে অলপ পাৱাৰ লৈছে সিয়ে ৰাতি এতিয়া আপুনি লোকে চাব এই মেজিত যিসকলে আছে একেবাৰে পাৱাৰ লৈহে থাকিব আৰু পাৱাৰ নলোৱা মানুহ কাম নাই এই ঠাণ্ডাত এই বাহিৰৰ এই কম্বল বা বাহিৰৰ জেকেট ল'লে নহ'ব এই ঠাণ্ডাত এই ভিতৰৰ পৰাও জেকেটটো ল'ব লাগিব তেতিয়াহে এই ঠাণ্ডা ৰাতিটো পাৰ কৰিব পাৰিব আৰু মই কৈছোঁ এই ঠাণ্ডাত চাব চবে নোৱাৰিব আৰু ৰাতিপুৱা উঠি গা ধোৱাটো ধেমালি নেকি এই ঠাণ্ডাত এই কিছুমানেতো সপ্তাহত এবাৰ গা ধোৱা মানুহেতো আৰু ৰাতি 4টা বজাত গা ধুই মেজি জ্বলোৱাটো অসম্ভৱ মানে চান্সে নাই আৰু এইটো কোনে কৰিব পাৰিব যিয়ে অলপ পাৱাৰ লৈছে পাৱাৰ লোৱা যদি পাৰিব আৰু আজি চাব যোনে এই মেজি তলত নাচিছে ফূৰ্তি কৰিছে চবে পাৱাৰ চাৰ্জিং নহ'লে নোৱাৰে আৰু এই চাৰ্জিং পাৱাৰ নলোৱা মানুহ কাম নাই আজি এই ঠাণ্ডাত আৰু মেজি জ্বলিব চবে আৰু বিহু উপভোগ কৰি আছে ভোগালী বিহু মেজি জ্বলিব ভোজ খালে আৰু এইটোৱে আৰু অলপ পাৱাৰটো থাকিলেহে বিহুটো আৰু মনাব পাৰিব খোৱাবোৰ খালে মাছ খালে এই আপোনাৰ সকলো পিঠাবোৰ খালে আমাৰ পিঠা খালে আৰু এইবোৰ খায়ো বিহু আৰু এতিয়া কি ক'ব আৰু বিহু মানে এটা ষ্টেপ আগবাঢ়ি গৈছে আৰু ডিজে হ'বই লাগিব আৰু ডিজে নহ'লে কাম নাই আৰু বিহু যেন নালাগে আৰু অকল ডিজে হ'লেও নহ'ব পাৱাৰো ল'ব লাগিব তেতিয়াহে অলপ নাচি বিহু যেন লাগিব আৰু আপোনালোকে দেখিছে চাগে সকলো মেজিত ডিজে বাজিছে তেতিয়াহে বিহু লাগিছে আৰু বিহু লাগিছে গাত পাৱাৰ লাগিছে গাত এইয়াই আৰু বিহু সকলোকে আৰু মোৰ তৰফৰ পৰা বিহু শুভেচ্ছা সকলো নতুন বছৰত সকলো মংগলময় হওক সকলোৰে ভাল হওক তাৰে কামনা কৰিছোঁ আৰু যোনে মেজি তলত বহিছে পাৱাৰ ল'বা দেই পাৱাৰ ল'লেহে আজি মেজি জ্বলাব পাৰিবা আৰু অ'কে শুভেচ্ছা থাকিল সকলোকে বিহু লাগিছে